প্ৰিয়দৰ্শিনী আৰু এইখিনিতে আপোনালোকলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ বাতৰি এবাৰ এটা মুকুট চুৰ হৈছে বাংলাদেশৰ পৰা আৰু এই মুকুটটো খুবেই বেছি মূল্যৱান এটা মুকুট তাৰ ওপৰিও এটা তাৎপৰ্য আছে তাৎপৰ্যটো এনে ধৰণৰ যে আমাৰ প্ৰধানমন্ত্রী ভাৰতবৰ্ষৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে বাংলাদেশক এই মুকুটটো এই দেৱী মাৰ মূৰত যি মুকুট পিন্ধোৱা হৈছে তেওঁৰ শিৰত যি মুকুট পিন্ধোৱা হৈছে সেই মুকুটটো উপহাৰ হিচাপে দিছিলে বাংলাদেশ চৰকাৰক আৰু তাৰ পিছতে কালি সেই মুকুটটো চুৰ হোৱা বুলি আমাৰ হাতলৈ খবৰ আহিছে সবিশেষ আপোনালোকক জনাব বিচাৰিছো কিন্তু এই মুহূৰ্তত আমি আপোনালোকক দিব খোজা মূল খবৰটো হৈছে যে যিটো উপহাৰ প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ভারতবর্ষর প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে বাংলাদেশক দিছিল সেই উপহারটো চুরি হয়েছে এটা খুবই বেশি মূল্যবান উপহার কিহর বাবে এই মুকুটটো ইমান বেশি মূল্যবান কিহর বাবে ইয়ার বিশেষত্ব আছে সেয়া আমি আপনার জানাব বিচাৰিছো কিন্তু কোরপরা চুর হয়েছে প্রথমে সেই কথা আপনার জানাই লো খবর অনুসরি কালি দুপরিয়া দুই বজার পর আড়াই বজার ভিতর মন্দিরটির পুরোহিত যিগৰাকী পুরোহিত আছিলে তেওঁৰ নাম হৈছে দিলীপ আর দিলীপে আসলে দিনটোত উপাসনা করে ঘুরি গৈছিলে তার পিছতে এই মুকুটটো চুরি হৈছে বুলি আমি খবর লাভ কৰিছো বাংলাদেশৰ এখনি খুব আখাৰীৰ কাকত দ্য ডেইলি ষ্টাৰ তেওঁলোকে দাবী কৰিছে যে এই যিসকল পৰিষ্কৰণৰ দায়িত্বত থকা কৰ্মচাৰী তেওঁলোক সকলোৱে দেখিছিলে দেৱীৰ মূৰৰ পৰা অন্তৰ্ধান হোৱা এই মুকুটটো যে অন্তৰ্ধান হ'ল সেই কথা তেওঁলোকে পৰিলক্ষিত কৰিছিলে আৰু তাৰ পিছতে খবৰ দিয়া হৈছিলে আৰক্ষীক মই আপোনালোকক জনাই দিওঁ যে এই যিটো মুকুট প্ৰধানকৈ এই বিশেষকৈ এই মন্দিৰটোৰ কথা যদি কওঁ সেই গোটেই ঘটনাটোক লৈ শ্যামনগৰ আৰক্ষীয়ে এটা ষ্টেটমেণ্ট দিছে তেওঁলোকে কৈছে যে আমি চুৰটোক মন্দিৰৰ চি চি টিভি ফুটেজত পৰীক্ষা কৰি আছোঁ আৰু এই মুকুটটো ভক্তসকলৰ বাবে এক ধৰ্মীয় গুৰুত্ব থকা এটা মুকুট কিহৰ বাবে সেয়া মই আপোনালোকক ক'ম বুলি কৈছিলোঁ আৰু সেই কথাটো হৈছে যে জেখুৰেশ্বৰী মন্দিৰ আচলতে ভাৰত আৰু চুবুৰীয়া দেশসমূহত বিয়পি থকা 51টা শক্তিপীঠৰ ভিতৰত অন্যতম হিচাপে গণ্য কৰা হয় গতিকে ভাৰত আৰু বাংলাদেশৰ ভিতৰত যিসমূহ শক্তিপীঠ আছে 51টা শক্তিপীঠ তাৰে এটা বুলি গণ্য কৰা হয় আৰু কিমান ওজনৰ আছিলে সেয়া আমি আপোনালোকক ক'ব বিচাৰিছোঁ 100 কিলোগ্ৰাম ওজনৰ আছিলে এই মুকুটটো এই সোণৰ মুকুটটো যিটো চুৰ হৈছে সেইটোত আছিলে 100 কিলোগ্ৰামৰ সোণ 100 কিলোগ্ৰামৰ ওজন আছিলে আৰু যশোৰেশ্বৰ কালী মাৰ মূৰৰ মুকুট হিচাপে এই যিটো মুকুট তাক পিন্ধাই থোৱা হৈছিলে আৰু ইতিমধ্যে তাৰ যিসকল হিন্দু লোক তেওঁলোকে ইয়াক লৈ প্ৰশ্ন উত্থাপন কৰিছে কিহৰ বাবে এতিয়ালৈ চুৰক ধৰিব পৰা নাই আৰু তেওঁলোকক আৰক্ষীক তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে যে কিহৰ বাবে ইমান সময় লাগিছে এই মুকুটটো বিচাৰি উলিওৱাত সেই তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰু এইটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁলোকক দিয়া এটা উপহাৰ আছিলে ইতিমধ্যে ওজনৰ কথা আমি আপোনালোকক কৈছোঁ তাৎপৰ্যৰ কথা কৈছোঁ তাৰ লগতে কওঁ যে আচলতে দুৰ্গা পূজাৰ সময়ত ইতিমধ্যে আমি আপোনালোকক জনাইছিলোঁ যে বিভিন্ন কথা ওলাইছিলে যে বাংলাদেশত দুৰ্গা পূজা পাতিবলৈ দিয়া নহ'ব আৰু বিভিন্নজনে তাক লৈ আপত্তি দৰ্শাইছিলে কিন্তু এতিয়া আকৌ দেখা পোৱা গৈছে যে দুৰ্গা পূজাৰ সময়ছোৱাতে কিন্তু কালিমাৰ মূৰৰ পৰা যি মুকুটৰ পৰা মুকুটটো গোটেই সমগ্ৰ মুকুটটোৱে চুৰি হৈছে আৰু খুব এটা গুৰুত্বপূৰ্ণ মহত্বপূৰ্ণ মুকুট আৰু তাৰ নিশ্চিতভাৱে এটা কেনেধৰণৰ মহত্ব আছে সেয়া আমি আপোনালোকক জনাইছোঁ কাৰণ এখন দেশৰ প্ৰধানমন্ত্ৰীয়ে সেই মুকুটটো তেওঁলোকক উপহাৰ হিচাপে দিছিলে আৰু তাৰ পিছতে সেই মুকুটটো হেৰাইছে আৰু চুৰ হোৱা বুলি কৈছে ইতিমধ্যে বিভিন্নজনে দেখিছে স্বচক্ষে তেওঁলোকে পৰিলক্ষিত কৰিছে কেনেধৰণে সেই মুকুটটো কালিমাৰ যি মুকুট সেই মুকুট তাত নাই অন্তৰ্ধান হৈছে আৰু তাৰ পিছতে আৰক্ষীৰ ভাষ্য কি সেয়া আমি আপোনালোকক জনাইছোঁ কিন্তু কেনেধৰণে দুৰ্গা পূজাৰ মাজৰ সময়ছোৱাতে দুৰ্গা পূজা চলি থকাৰ সময়তে এনে এটা ঘটনা সংঘটিত হ'বলৈ পাই আৰু যিগৰাকী পুৰোহিত আছিলে দিলীপে দিনত উপাসনা কৰিবলৈ আহিছিলে 2 বজাৰ পৰা 2:30 বজাৰ ভিতৰত তেওঁ ঘূৰি গৈছিলে আৰু ঘূৰি যোৱাৰ পিছতে তাৰ পৰা মুকুটটো অন্তৰ্ধান হৈছে 2021 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মুকুটটো তেওঁলোকক উপহাৰ হিচাপে দিছিলে আৰু এই গডেছ মাতা আমি যদি কওঁ যে আজিৰ সময়ত আজিৰ তাৰিখত যিসকল দেৱী মা তেওঁলোকৰ তাৎপৰ্য কিমান আজিৰ দিনটোত আপোনালোকক নিশ্চয় মনত পেলাই দিয়াৰ প্ৰয়োজন নাই কাৰণ এতিয়া দুৰ্গা পূজা চলি আছে আৰু তাৰ মাজতে কিন্তু কালিমাৰ মূৰৰ পৰা শিৰৰ পৰা মুকুট এটা হেৰাইছে মুকুট এটা চুৰ হৈছে নিশ্চিতভাৱে তাৎপৰ্য বহন কৰিছে এই কথাটোৱে কাৰণ এটা উপহাৰ
উপহার এটা সুর করা হয়েছে এগারী প্রধানমন্ত্রী এখন দেশের প্রধানমন্ত্রী দিয়া এটা উপহার আর এটা খুবই বেশি ধর্মীয়ভাবে মহত্ব থাকা একটা উপহার সেই উপহারটি সুর হয়েছে বাংলাদেশ গতি এটা সকলে তাক লোকর কেস চলি আছে আরক্ষী কার্য করে আছে আর তার যখন হিন্দু লোক ইয়াক লো প্রশ্ন উত্থাপন করেছে যে কেন ইমান বেশি তাৎপর্য থাকা মহত্বপূর্ণ একটা উপহার সুর হব পারিলে অনাগত সময়ত কেনে ধরনের তদন্ত আগবাড়ে সে আমি আপনার নিশ্চিতভাবে জানাম নিউজ এইটিন অসম নর্থ ইস্টর দর্শক সকল জানাম কিন্তু এই মুহূর্তত দিব খোঁজা ডাঙর খবরটোয় হয়েছে যে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে উপহার হিসাবে 2021 বর্ষত বাংলাদেশক দিয়া এটা গুরুত্বপূর্ণ মুকুট মা কালীর শিরত স্থাপন করা হয়েছিল আর সেই মুকুটটি এতিয়া সুর হয়েছে বলে আমি জানিব পারিছো অনাগত সময় তদন্ত কেনে ধরনের আগবাড়ে সেই মুকুটটি ঘুরাই পোয়া হয় নে নহয় নিশ্চিতভাবে আমি আমার দর্শকসকলক জানাই থাকিম ধন্যবাদ।